নমস্কাৰ বন্ধু বান্ধৱীসকল এ ডি এৰ বাবে আৰু মাথো কেইটামান দিন সময় আছে তো আজি আপোনালোকৰ বাবে এটা চেচন লৈ আহিছোঁ য'ত আমি দুহেজাৰ চৌব্বিছৰ এক্সাম পেপাৰৰ পৰা জিকে প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম তো আপোনালোকে এই প্ৰশ্নবিলাক চাই লওক ভালদৰে ইয়াৰ লগত জড়িত তথ্যও পাব যিবোৰ প্ৰশ্ন হিচাপে আপোনালোকে এক্সামত দেখিব পাৰে তো প্ৰথমতে ভিডিঅ'টো লাইক কৰিব আহক ভিডিঅ'টো আৰম্ভ কৰক তো আমাৰ আজিৰ এক নম্বৰ প্ৰশ্নটো দ্য প্ৰেজেণ্ট চেয়াৰমেন অফ ইছৰো ইছৰো বুলি কওঁতে আপোনালোকে যথেষ্টখিনি তথ্য জানিব লাগিব ইছৰোৰ ফুল ফৰ্মটো আৰু ইছৰো কেতিয়া প্ৰতিষ্ঠা হৈছিলে বা ইছৰো কিহৰ লগত জড়িত হৈ আছে তো প্ৰথমতে মন কৰক ইছৰোৰ বৰ্তমানৰ চেয়াৰমেন কোন চাৰিটা অপশ্যন আছে আপোনালোকে কমেণ্ট কৰি ইয়াৰ উত্তৰবিলাক ক'ব পাৰে তাৰপিছতে আপোনালোকে নিজৰ এইটো কিমানখিনি শুদ্ধ হৈছে চেক কৰিও চাব পাৰিব এছ সোমনাথ এছ শিৱন এছ কষ্টুৰীয়ানাৰাংগা আৰু আছে জে নাৰ্লিকাৰ তো ইয়াৰ শুদ্ধ উত্তৰ কি অপশ্যন নম্বৰ এ এছ সোমনাথ বৰ্তমান ইছৰোৰ চেয়াৰমেন ইছৰোৰ ফুল ফৰ্ম হৈছে ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন আৰু এই ইছৰো কেতিয়া প্ৰতিষ্ঠা হৈছিলে পোন্ধৰ আগষ্ট ঊনৈছশ ঊনসত্তৰ চনত ইছৰোৰ প্ৰতিষ্ঠা হৈছিলে আৰু বৰ্তমান ইয়াৰ হেডকোৱাটাৰ ক'ত আছে তো ইয়াৰ হেডকোৱাৰ্টাৰ আছে বেংগলুৰুত আমাৰ ভাৰতবৰ্ষৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহৰ নাম কি আছিলে তো সেইটোৰ নাম আছিলে আৰ্যভট্ট আয়ভ্ট হৈছে আমাৰ ভাৰতবৰ্ষৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহৰ নাম আৰু এই কৃত্ৰিম উপগ্ৰহটো ইছৰোই বনাইছিলে নেক্সট প্ৰশ্নটো উইচ ফেমাছ বডি ইজ হাউচ এট থলপুৰ হাউচ নিউ দেলহী ডাবল ওৱান ডাবল জিৰ' ছিক্স নাইন নিউ দেলহিৰ এই পিনক'ড এই পিনক'ডত থলপুৰ হাউচ আছে তো এই থলপুৰ হাউচত প্ৰকৃততে কোনটো বডি আছে ইয়াৰ বডিকেইটাৰ নাম দিছে নীতি আয়োগ ইউ পি এছ চি এন এইচ আৰ চি চি বি আই তো প্ৰত্যেকটো বডিৰ ফুল ফৰ্ম আপোনালোকে জানিব লাগিব তো প্ৰথমতে ইয়াৰ শুদ্ধ উত্তৰটো আমি জানি লওঁ তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ইউ পি এছ চি অৰ্থাৎ ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন এই থলপুৰ হাউচত আছে বা ইউ পি এছ চিৰ হেডকোৱাৰ্টাৰ এই থলপুৰ হাউচ যিটো আছে নিউ দেলহিত শ্বাহজাহান ৰোড নিউ দেলহিত আছে এই থলপুৰ হাউচ ইউ পি এছ চিৰ হেড কোৱাৰ্টাৰ আৰু ইউ পি এছ চিৰ বৰ্তমান চেয়াৰমেন কোন তো ইউ পি এছ চিৰ বৰ্তমান চেয়াৰপাৰ্চন হৈছে প্ৰীতি চুদান প্ৰীতি চুদান নামৰ ব্যক্তিগৰাকী ইউ পি এছ চি কেতিয়া ফৰ্ম হৈছিলে ইউ পি এছ চি কেতিয়া গঠন হৈছিলে এক অক্টোবৰ ঊনৈছশ ছাব্বিছ চনত ইউ পি এছ চিৰ গঠন হৈছিলে তো এতিয়া বাকী কেইটা অপশ্যন নীতি আয়োগ নিটি আয়োগৰ ফুল ফৰ্মটো কি নীতি অৰ্থাৎ নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰেন্সফৰ্মিং ইণ্ডিয়া ইয়াৰ ফুল ফৰ্ম আৰু আটাইতকৈ কমন প্ৰশ্ন এটা হৈ পৰে নীতি আয়োগ কেতিয়া গঠন হৈছিলে এক জানুৱাৰী দুহেজাৰ পোন্ধৰ চনত নীতি আয়োগৰ গঠন হৈছিলে তো এইটো মনত ৰাখিব আৰু লগতে এই নীতি আয়োগৰ গঠন কোনটো কমিশ্যনক ৰিপ্লেছ কৰি কৰা হৈছিলে প্লেনিং কমিশ্যন যি আছিলে আমাৰ ভাৰতবৰ্ষৰ সেই প্লেনিং কমিশ্যনক ৰিপ্লেছ কৰি নীতি আয়োগ গঠন কৰা হৈছিলে এক জানুৱাৰী দুহেজাৰ পোন্ধৰত ইউ পি এছ চিৰ বিষয়ে ইতিমধ্যে ক'লোৱেই নিটি আয়োগৰ ক্ষেত্ৰত আৰু কেইটামান কথা আপোনালোকে মনত ৰাখক নীতি আয়োগৰ বৰ্তমান চেয়াৰপাৰ্চন কোন নীতি আয়োগৰ চেয়াৰপাৰ্চন হৈছে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী অৰ্থাৎ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী কোন নৰেন্দ্ৰ মোদী কিন্তু চেয়াৰপাৰ্চনটো সকলোৱে জানে ভাইচ চেয়াৰপাৰ্চন কোন ভাইচ চেয়াৰপাৰ্চনগৰাকী হৈছে বৰ্তমান সুমন বেৰী সুমন বেৰী বৰ্তমান ইয়াৰ ভাইচ চেয়াৰপাৰ্চন আৰু এটা প্ৰশ্ন আহে চি ই অ' নীতি আয়োগৰ চি ই অ' কোন বি ভি আৰ সুৱ্ৰমণিয়াম হৈছে বৰ্তমান নীতি আয়োগৰ চেয়াৰপাৰ্চন মনত ৰাখক বি ভি আৰ সুব্ৰমণিয়ম তাৰ মাজতে জনাওঁ আপোনালোকক আমাৰ যিকেইখন পি ডি এফ আছিলে ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ বাবে বৰ্তমান ফিফটি পাৰ্চেণ্টৰ ওপৰত ডিছকাউণ্ট দিয়া হৈছে ওঠৰ হেজাৰ প্ৰশ্ন উত্তৰ যিখন পি ডি এফ এশ বাৱন্ন টকা আছিলে এতিয়া মাথো পঁচান্নব্বৈ টকাত কিনিব পাৰিব এইচ এছ লেভেলৰখন মাথো নব্বৈ টকাত আৰু যিখন ক্লাছ ফ'ৰৰ পি ডি এফ এশ পঁয়ত্ৰিছ টকাত বিক্ৰী কৰি আছিলোঁ বাৰ হেজাৰ প্ৰশ্নোত্তৰ মাথো পঁচাশী টকাত কিনিব পাৰিব আৰু ইংৰাজী মাধ্যমৰবিলাকতো যথেষ্ট ডিছকাউণ্ট হৈছে সকলোবিলাক পি ডি এফ এতিয়া এশ টকাৰ তলত আপোনালোকে কিনি ল'ব পাৰিব যিটো মগ পি ডি এফ আছিলে দহটা মগ পি ডি এফ ফুল লেন্থৰ মাথো নিৰান্নব্বৈ টকা ত' এই গোটেইখিনি আপোনালোকে আছাম জি কে পি ডি এফ ডট কম ভিজিট কৰি থবা ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা সোনকালে কিনি লওক কাৰণ এই অফাৰ কিমান সময়লৈকে থাকে সেইটো আপোনালোকে জানি বুজি সোনকালে গ্ৰহণ কৰাই উচিত তো ইয়াৰ পিছতে নেক্সট প্ৰশ্নলৈকে অহা নাই আৰু বাকীখিনি ফুল ফৰ্ম এন এইচ আৰ চি এন এইচ আৰ চিৰ ফুল ফৰ্ম কি ইয়াৰ ফুল ফৰ্ম হৈছে নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন আৰু নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন কেতিয়া প্ৰতিষ্ঠা হৈছিলে বাৰ অক্টোবৰ ঊনৈছশ তিৰান্নব্বৈ চনত নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন প্ৰতিষ্ঠা হৈছিলে তাৰপাছত আছে চি বি আই অৰ্থাৎ চেণ্ট্ৰেল বিউৰো অৱ ইনভেষ্টিগেশ্যন চেণ্ট্ৰেল বিউৰো অৱ ইনভেষ্টিগেশ্যন ইয়াৰ ফুল ফৰ্ম আৰু ইয়াৰ প্ৰতিষ্ঠা কেতিয়া হৈছিলে এক এপ্ৰিল নাইনটিন ছিক্সটি থ্ৰীত চি বি আইৰ প্ৰতিষ্ঠা হৈছিলে আৰু ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে ইয়াৰ হেডকোৱাৰ্টাৰ আছে নিউ দেলহিত নেক্সট প্ৰশ্নটো হু ইজ দ্য প্ৰেজেণ্ট ইউনিয়ন মিনিষ্টাৰ অফ আয়ুষ আয়ুসৰ ফুল ফৰ্মটো মই আপোনালোকক জনাম আয়ুসৰ বৰ্তমান ইউনিয়ন মিনিষ্টাৰ কোন তো আয়ুসৰ মিনিষ্টাৰগৰাকী হৈছে অপশ্যন নাম্বাৰ ডি আমাৰ সৰ্বানন্দ সোণোৱালদেউ সৰ্বানন্দ সোণোৱালদেউ বৰ্তমান আয়ুষ মিনিষ্টাৰ কেন্দ্ৰীয় চৰকাৰৰ তো আয়ুসৰ ফুলফলটো হৈছে আয়ুৰ্বেদা য়োগা এণ্ড নেচুৰ'পেথি ইউনানী সিদ্ধ চোৱা ৰিপা এণ্ড হোমিঅ'পেথি তো এনেকৈ গোটেইকেইটা চিকিৎসাৰ বিষয়ে আছে বুলি ক'ব পাৰি আমাৰ শৰীৰৰ লগত ত' এইদৰে ইয়াৰ ফুল ফুটটো অকণমান দীঘলীয়া হৈ পৰে আৰু আয়ুসৰ বৰ্তমান ইউনিয়ন মিনিষ্টাৰগৰাকী হৈছে সৰ্বানন্দ সোণোৱালদেউ নেক্সট প্ৰশ্নটো হু ইজ দ্য প্ৰেজেণ্ট চেয়াৰমেন অফ বি বি চি বি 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 চিৰ বৰ্তমানৰ চেয়াৰমেন কোন ত' ইয়াতে চাৰিটা অপশ্যন আছে ত' কোনটো শুদ্ধ হ'ব পাৰে আপোনালোকে কমেণ্ট কৰি জনাব আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ এ ডক্টৰ সমীৰ শ্বাহ বি বি চি কি হয় ত' বি বি চি হৈছে ব্ৰিটিছ ব্ৰডকাষ্টিং কৰ্পৰেশ্যন ইয়াৰ ফুল ফ্ৰমটোৱে মনত ৰাখক ব্ৰিটিছ ব্ৰডকাষ্টিং কৰ্পৰেশ্যন আৰু এই বি বি চিৰ বৰ্তমান যিগৰাকী চেয়াৰপাৰ্চন তেওঁ হৈছে সমীৰ শ্বাহ আৰু ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে ইয়াৰ হেডকোৱাৰ্টাৰ আছে ইউনাইটেড কিংডম লণ্ডনত নেক্সট প্ৰশ্নটো হৈছে হুইচ মোগল এম্পায়াৰ ৱাজ অলছ' নৌন এজ আলমগীৰ কোনগৰাকী মোগল সম্ৰাটক আলমগীৰ বুলিও জনা গৈছিলে তো ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব তো আপোনালোকে কমেণ্ট কৰিব তাৰপাছত আপোনালোকে শুদ্ধ উত্তৰ চাব ভিডিঅ'টো অকণমান সময় প'ষ্ট কৰি ল'ব পাৰে অপশ্যনে বাবৰ দুই নম্বৰতে আছে জাহাংগীৰ তিনি নম্বৰ অপশ্যন দিছে ঔৰংজেব চাৰি নম্বৰতে আছে আকবৰ ত' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঔৰংজেব ঔৰংজেবক আলমগীৰ বুলিও জনা গৈছিলে তো এই ক্ষেত্ৰত ছয়গৰাকী মোগল সম্ৰাটৰ নাম আপোনালোকে মনত ৰাখিব বাবৰ হুমায়ুন আকবৰ জাহাংগীৰ শ্বাহজাহান আৰু শেষৰগৰাকী হৈছে ঔৰংজেব নেক্সট প্ৰশ্নটো যথেষ্ট ইম্পৰ্টেণ্ট হুইটছ প'ৰ্ট ডিট কিং চাৰ্লছ টু কোনটো প'ৰ্ট কিং চাৰ্লছ দ্বিতীয়ই অফ ইংলেণ্ড ইংলেণ্ডৰ কিং চাৰ্লছ দ্বিতীয়ই এটা প'ৰ্ট ৰিচিভ এজ ডাউৰী ফ্ৰম দ্য পৰ্টুগীজ পৰ্টুগীজসকলৰ পৰা ডাউৰী হিচাপে অৰ্থাৎ বিবাহৰ উপদৌষণ হিচাপে লাভ কৰিছিল প্ৰশ্নটোত ভালেকেইটা তথ্য সোমাই আছে চাওক কিং চাৰ্লছ দ্বিতীয় ইংলেণ্ডৰ কিং চাৰ্লছ দ্বিতীয়ই পৰ্তুগীজসকলৰ পৰা বিবাহৰ উপদৰ্শন হিচাপে এটা প'ৰ্ট লাভ কৰিছিলে কাৰ লগত বিয়া হওঁতে অন হিজ মেৰিয়া চুইচ কেথৰিন অফ ব্ৰাগানজা ইন ছিক্সটিন ছিক্সটি ওৱান ঊনৈছশ এষষ্ঠি চনত কেথৰিনৰ লগত বিয়া হওঁতে ইংলেণ্ডৰ ৰজ চাৰ্লছ ৰজা চাৰ্লছ দ্বিতীয়ই এটা প'ৰ্ট পৰ্টুগীজসকলৰ পৰা উপদৰ্শন হিচাপে লাভ কৰিছিলে আৰু সেই প'ৰ্ট প'ৰ্টটো আমাৰ ভাৰতবৰ্ষত আছে তো ভাৰতবৰ্ষৰে প'ৰ্ট হয় চনটো মনত ৰাখিব ষোল্লশ এষষ্ঠি আৰু কাৰ লগত বিয়া হৈছিলে কেথৰিনৰ লগত বিয়া হৈছিলে তো তেতিয়া ইয়াতে মুম্বাই গোৱা চুৰাট ডিউ এই চাৰিটা প'ৰ্টৰ নাম দিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মুম্বাই মুম্বাই প'ৰ্টটো তেওঁ পৰ্টুগীজসকলৰ পৰা বিবাহৰ উপদৰ্শন হিচাপে লাভ কৰিছিলে নেক্সট প্ৰশ্নটো হি ৱাজ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াজ ফাৰ্ষ্ট ফুটবল কেপ্টেইন আমাৰ ভাৰতবৰ্ষৰ স্বাধীন ভাৰতবৰ্ষৰ প্ৰথমগৰাকী ফুটবল কেপ্টেইন হয় যিয়ে লিডিং দ্য টিম অফ লণ্ডন অলিম্পিক ইন নাইণ্টিন ফৰ্টি এইট ঊনৈছশ আঠচল্লিছ চনৰ লণ্ডন অলিম্পিকত আমাৰ ভাৰতবৰ্ষৰ ফুটবল টীমৰ কেপ্টেইন হৈছিলে আৰু লগতে কণ্টিংগেন্স ফ্লেগ বিয়াৰ অলিম্পিকৰ ফ্লেগ বিয়াৰো হৈছিলে সেই স্পৰ্টছ পাৰ্চনগৰাকীৰ নাম কি তো ইয়াৰে অপশ্যন এ দিছে পি কে বেনাৰ্জী অপশ্যন বি ডক্টৰ তালিমেৰেন এও আৰু থ্ৰীত দিছে সুনীলাল দত্ত আৰু অপশ্যন ডিত দিছে চাও গেব্ৰিয়েল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ডক্টৰ তালিমেৰেন এও এও সেই সময়ৰ ফুটবল কেপ্টেইন আছিলে লগতে কণ্টিংগেঞ্চ ফ্লেগ বিয়াৰ বুলি কৈছে ফ্লেগ বিয়াৰো হৈছিলে ঊনৈছশ আঠচল্লিছ চনৰ লণ্ডন অলিম্পিকৰ নেক্সট প্ৰশ্নটো হৈছে ৱেন ডিড দ্য মন মৰলে মিন টু ৰিফৰ্মছ টেক প্লেছ মৰলে মিন টু ৰিফৰ্মছ ত' এইটো কেতিয়া হৈছিলে ঊনৈছশ পাঁচ চনত ওঠৰশ নব্বৈ চনত ঊনৈছশ ঊনৈছ চনত নে ঊনৈছশ ন চনত ত' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ ন চনত মৰলে মিন টু ৰিফৰ্মছ আহিছিলে তো এই যি মৰলে মিন টু ৰিফৰ্মছ ইয়াক অন্য এটি নামেৰে জনা গৈছে তো সেইটো কি ইণ্ডিয়ান কাউঞ্চিল ইণ্ডিয়ান কাউঞ্চিল এক্ট নাইনটিন জিৰ' নাইন বুলিও কোৱা হৈছে এই মৰ্লে মিলটো ৰিফৰ্মছক তো আমাৰ আজিৰ এই চেচনটোত এইখিনি প্ৰশ্ন উত্তৰ আছিলে আগন্তুক চেচনত ৰিজনিঙৰ প্ৰশ্নখিনি আপোনালোকৰ বাবে লৈ আহিম তো আপোনালোকে কিমানখিনি বন্ধু বান্ধৱীয়ে ৰিজনিং বা মেথছৰ ভিডিঅ' বিচাৰে কমেণ্ট কৰিব লগতে আমাৰ হোৱাটছআপ চেনেলটো জইন কৰি ল'ব টেলিগ্ৰাম চেনেলো জইন কৰি ল'ব তাতে আপোনালোকে ফ্ৰী পি ডি এফ পাব আমাৰ ৱেবছাইট আছে এডুকেশ্যন ফৰ আছাম ডট কম য'ত আপোনালোকে এশ দুশ যথেষ্টখিনি পি ডি এফ সম্পূৰ্ণ বিনামূলীয়াকৈ ডাউনলোড কৰি ল'ব পাৰিব ভিডিঅ'টো ইমানেই ধন্যবাদ